ফ্রেশ আমি হেলো ফ্রেন্ডস ওয়েলকাম টু মাই ইউটিউব চেনেল আজি মই যাবলৈ ৰেডি হৈছো কাৰণ মাজি মোদী আহিব তো সকলো ৰেডি হৈছে মই যাম এতিয়া আৰু আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু বৰ্তমান যাই আছো ৰবাইন আৰু মই হেল্ল' ফ্ৰেণ্ডছ কওক আমি এইটো দেখিবলৈ পাইছো আৰু সেই হিংসাৰ পৰিৱেশ আমি এক ছেকেণ্ডৰ পৰা এক মিনিটৰ কাৰণে আমি নিবিচাৰোঁ আৰু সেইকাৰণে এইখিনি মুহূৰ্তত একত্ৰিত হৈ আমি হিংসাৰ বিৰুদ্ধে থিয় হ'ব লাগিব আমাৰ বড়োলেণ্ড অঞ্চলৰ 35 লাখ জনসাধাৰণক প্ৰতাৰণা কৰা হৈছে ধক প্ৰবঞ্চনা কৰা হৈছে এই দুখীয়া গৰীব মানুহৰ কাৰণে আহা কৌটি কৌটি টকা আত্মসাত চৰ্দাৰ ৰাইজ আমাক এটা সুস্থ বড়োলেণ্ড লাগে সামাজিক অধিকাৰ সকলো সমাজ অধিকাৰ প্ৰদান কৰিব পৰা এটা চৰকাৰ লাগে সেইকাৰণে এই নিৰ্বাচনটো আমাৰ কাৰণে এটা সুযোগ এই নিৰ্বাচনৰ আমি চবে প্ৰতিজ্ঞাবদ্ধ জানে যিসকলে হিংসা বিচাৰে আমাৰ অঞ্চলটো ধ্বংস যোগান দি আমাৰ এই সভাখন ভংগ কৰিব ওলাইছো ভাৰত মাতা কি বাউন নাই কি আমাৰ ৰাইজবোৰ জয় বড়ো হাৰিনে সো ফ্রেস আমি মিটিং অত আহিছো ভাখন ফুলিলু এতে মিটিং হে হই গইছে তো গল আমি তো ঘর লাগমন দিয়া যা সো ফ্রেন্ডস মোর এই ভিডিওটো যদি ভাল লাগে তেনে হলে লাইক করিব শেয়ার করিব আর সাবস্ক্রাইব করিবলে একেবারে না পাহৰিব আর কোনোবা যদি মই চ্যানেল নতুন কৈ আহিছে তেনে হলে মই চ্যানেলটো প্লিজ প্লিজ সাবস্ক্রাইব করে দিব আর হেকলকে ভিডিওটো সোয়ার কারণে ধন্যবাদ আজি লৈ আহিছো